আজি হ'ব পবিত্ৰ দোলপূৰ্ণিমা দাম্পত্য জীৱন সুখময় হ'ব লক্ষ্মীক কৃপা লাভ কৰিব উপায় হিন্দু পঞ্চাংগ অনুসাৰে ফা্গুন মাছৰ পূৰ্ণিমা কু দোপূৰ্ণিমা কোৱা যায় হিন্দু ধৰ্মৰে প্ৰত্যেক মাছৰ বিশেষ মহছৰ বাৰটি পূৰ্ণিমা অটে পূৰ্ণিমা হ'ল শেষ দিন দোলপূৰ্ণিমা ফা্গুন মাছৰ শেষ দিন এয়া এই দিনটি হিন্দু ধৰ্মৰে গোটেই বিশেষ দিন এই দিনটিৰে বিশেষ ভাৱে ৰাধাকৃষ্ণক মিলিত ভাৱে পূজা কৰা যায়তা ৰ যদি দৌলপূৰ্ণিমা দিন নিজ দাম্পত্য জীৱনক সুখময় কৰিব শিৱলিংগৰে পৰাশ ফুল অৰ্পণ কৰো এপৰি কলে অবিবাহিত ব্যক্তি লক্ষ্মী ভৰি জীৱনসাথী লাভ হ'ব আৰু বিবাহিত ব্যক্তি দাম্পত্য জীৱন সুখময় ଶ୍ରୀକୃଷ୍ଣଙ୍କୁ ଫାଲଗୁନ ପୂର୍ଣ୍ଣିମା ବା ଦୋଳ ପୂର୍ଣ୍ଣିମା ଦିନ ମାଳତୀ ପଳାଶ ଓ ଚମ୍ପା ଫୁଲ ଅର୍ପଣ କରନ୍ତୁ ଏପରି କରିବା ଦ୍ୱାରା ବୈବାହିକ ଜୀବନ ସୁଖମୟ ହେବ ଏବଂ ଲକ୍ଷ୍ମୀଙ୍କ କୃପା ଲାଭ ହେବ ଯଦି ବିବାହ କାର୍ଯ୍ୟରେ ବାଧା ଦେଖାଦେଉଛି ତେବେ ଆଜିର ଦିନରେ ଶ୍ରୀକୃଷ୍ଣଙ୍କୁ କେତକୀ ଫୁଲ ଅର୍ପଣ କରନ୍ତୁ ନଚେତ୍ କେତକୀ ଫୁଲର ଅତର ଅର୍ପଣ କରନ୍ତୁ এয়া সমস্ত অসুবিধা দূৰ হ'ব ফা্গুন মাছৰে চন্দ্ৰ পূজা কৰিব দ্বাৰা শৰীৰ সুস্থ ৰৈড়া দোপূৰ্ণিমা দিন চন্দ্ৰক দুগ্ধ দহ আৰু মিশ্ৰি অৰ্পণ কৰিব দ্বাৰা দাৰিদ্ৰ দূৰ হৈ থাকে আজিৰ দিনৰে চন্দ্ৰ আলোকৰে বছি ওম সংায় নম শহে আঠতৰ জপ কৰো মা লক্ষ্মীক দোলপূৰ্ণিমাৰে বেলপত্ৰ অৰ্পণ কৰিব সৈতে লক্ষ্মীক নিকটৰে নিয়া অৰ্পণ কৰোঁ এয়া আৰ্থিক অনাটন দূৰ হ'ব যদি দাম্পত্য জীৱনক সুখময় কৰিব দল পূৰ্ণিমা দিন ৰাধাকৃষ্ণক মল্লিফুল ময়ুৰ চন্দ্ৰিকা অৰ্পণ কৰোঁ এয়া বৈবাহিক জীৱন সুখময় হ'ব যদি আপোনাৰ ব্যৱসায়ৰে অসুবিধাৰ সন্মুখীন কৰোঁ তেবে আজিৰ দিনতে লক্ষ্মী নিকটৰে সফল অৰ্পণ কৰোঁ অ নিজ ব্যৱসায় প্ৰতিষ্ঠানৰে শ্ৰীযন্ত্ৰ স্থাপন কৰো প্ৰতীদিন এঠাই গোটেই দীপ প্ৰজিত কৰোঁ